হেল্ল' গাইজ, আপোনালোক সকলোকে মোৰ চেনেলত স্বাগতম জনাইছোঁ। বিহু বুলি নিজৰ ঘৰখন সজালোঁ, পিঠা পনাৰ যোগাৰ কৰিলোঁ। এতিয়া আহিছোঁ অকণমান নিজৰ যত্ন ল'বলৈ। আজি মই এটা ঘৰত বনোৱা ফেচ পেক লগাব লৈছোঁ আৰু সেই ফেচ পেকটো মই বনাইছোঁ কমলাৰ বাকলিৰ গুড়িৰে। আমি বহুতে কমলাটো খাই বাকলিটো পেলাই দিওঁ, হয়নে? কিন্তু কমলাৰ বাকলিৰ উপকাৰিতাটো জানিলে আমি কোনেও কমলাৰ বাকলিটো পেলাই নিদিওঁ। কমলাৰ বাকলিৰ ফেচ পেকটো লগালে আমাৰ স্কিন মইশ্চাৰাইজ হয়, লগতে উজ্জ্বল হয়, পিম্পলছ ফ্ৰী হয়, ৰিংকলছ ফ্ৰী হয়। তেতিয়াহ'লে আহকচোন আমি এই কমলাৰ বাকলিৰ ফেচ পেকটো বনাওঁ আৰু লগাওঁ। এয়া মই লৈ লৈছোঁ কমলাৰ বাকলিৰ গুড়ি আৰু দৈ। আৰু অকণমান মৌ। এতিয়া মই এইখিনি ধুনীয়াকৈ মিহলাই ল'ম। এয়া মোৰ ফেচ পেক ৰেডি হ'ল। এতিয়া মই এইখিনি ধুনীয়াকৈ মুখত লগাই ল'ম। দৈৰ বহুত উপকাৰিতা আছে, তাৰ ভিতৰত এটা হ'ল দৈয়ে স্কিনৰ ইনফেকশ্যনবোৰ নোহোৱা কৰে আৰু মৌৱে স্কিনৰ ছানবাৰ্ণবোৰ নোহোৱা কৰাত সহায় কৰে। এয়া মোৰ ফেচ পেক লগোৱা হ'ল। এতিয়া মই এইখিনি 15-20 মিনিট সময় পিছত ধুনীয়াকৈ নৰ্মেল পানীৰে ধুই ল'ম। এয়া ধুই অহা পাছত মুখখন অকণমান উজ্জ্বল যেন লাগিছেনে বাৰু? এতিয়া আহিছোঁ হেনা লগাবলৈ। এয়া মই লৈ লৈছোঁ ৰাজস্থানী হেনা। ইয়াত মই মিহলাইছোঁ জবা ফুলৰ পাত, জবা ফুল, বিটৰ ৰস আৰু চাহপাত উতলোৱা পানী। এই হেনাবিধ লগাই আমি ঘৰতে অতি সহজতে কম খৰচতে কোনো ধৰণৰ কেমিকেল নোহোৱাকৈ নিজৰ পকা চুলিখিনি কালাৰ কৰি ল'ব পাৰোঁ। এবাৰ লগাই চাবচোন, সঁচাকৈ বহুত ভাল ফল পাব। এয়া মোৰ হেনা লগোৱা হৈ গ'ল। এইখিনি শুকোৱাৰ পাছত ধুনীয়াকৈ ধুই ল'ম। চুলিত হেনা লগাই ধুনীয়াকৈ ধুই আহিলোঁ। এতিয়া ভাবিলোঁ হাত দুখনৰ কাৰণে কিবা এটা কৰোঁ। এয়া মই লৈ লৈছোঁ পিচি লোৱা জেতুকা। এতিয়া বিহু বুলি হাতত জেতুকা বোলাম। আপোনালোকে বাৰু জেতুকা লগাই ভাল পায়নে? মোৰ কিন্তু বিহুত জেতুকা আকৌ নলগালে বিহু নালাগে। এয়া মোৰ জেতুকা লগোৱা হৈ গ'ল। ভিডিঅ'টো চাই যদি ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। লগতে বেল আইকনটো দবাই দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পাই যায়। তেন্তে আজিলৈ আহিছোঁ, বাই বাই।